নমস্কাৰ, মই প্ৰশান্তমন শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ আজি বিশেষ এটা ভিডিঅ' লৈ যে আপোনালোকলৈ আহিছোঁ। আজি মই যিটো ফুল যিটো আপোনালোকৰ ওচৰত বাছি লৈছোঁ, অত্যন্ত পপুলাৰ ফুল, বিশেষকৈ শ্বিলঙৰ নিচিনা জেগাত, শ্বিলং, দাৰ্জিলিং, কেলিম্পং এইবিলাক জেগাৰ কাৰণে অত্যন্ত বেছি পপুলাৰ ফুল। সাধাৰণতে গৰম দিনত যদি আপুনি মে' জুন মাহত যদি শ্বিলং তিলং ভ্ৰমণ কৰে, তেনেহ'লে কেইটামান ফুল খুব কমনলি আপুনি দেখিব। প্ৰথম ফুলটো হ'ল এজেলিয়া, তাৰপিছত হ'ল কেমেলিয়া, তাৰপিছত হ'ল হাইড্ৰেঞ্জিয়া, যিটো আমি ফগেট মি নট বুলি কওঁ, আৰু চতুৰ্থটো হ'ল মেগনলিয়া। এই চাৰিটা ফুল শ্বিলঙত খুব বেছি পপুলাৰ। কিন্তু প্ৰধানকৈ আপোনাৰ এজেলিয়া ফুলটো মানুহৰ কাৰণে এইটো কাৰণে জনপ্ৰিয়, কাৰণ ইয়াত বিভিন্ন কালাৰ আছে। ইয়াৰ বাই কালাৰ আপুনি পাব, ৰেড পাব, পিংক পাব, হোৱাইট পাব, বা মিক্স কালাৰ পাব। গতিকে অত্যন্ত সুন্দৰ ফুল, মেইনটেনেঞ্চ ভেৰি ল'। এতিয়া কথাটো হ'ল, এজেলিয়াৰ এটাই কমপ্লেইন থাকে আমি পাওঁ যে এজেলিয়া ফুলটো বেলেগ ফুলৰ তুলনাত অলপ মৰ্টেলিটি বেছি হয়। সিহঁতি বহুতে নাজানে যে কি কাৰণে মৰে, আৰু কিন্তু যিহেতু ফুলটো অত্যন্ত ধুনীয়া, গতিকে খুব সহজে ইয়াৰ কদৰো খুব বেছি, আমাৰ বিচাৰো খুব বেছি, আৰু প্ৰত্যেক বছৰৰ অত্য বহুতখিনি পুলি ফুলৰ পুলি আমাৰ নাৰ্চাৰীৰ পৰা বিক্ৰী হয়। এতিয়া মই ভাবিলোঁ ইয়াৰ যিটো টিপছ বা যিটো আপোনাৰ জানিবলগীয়া কথা আছে, সেইকেইটা মই আপোনালোকক শ্বেয়াৰ কৰি দিওঁ, যাতে পুলিটো আপুনি সযতনে ৰাখিব পাৰে। ইয়াৰ আগতে মই দুটা কথা আপোনাক স্পষ্ট কৰি দিওঁ, যে এটা লোকেল এজেলিয়া আছে আৰু এটা হাৰ্বিড এজেলিয়া আছে, যিটো আমি বেলজিয়াম এজেলিয়া বুলি কওঁ। যিটো লোকেল এজেলিয়া তাতে কোনো অসুবিধা নাই, এটা হোৱাইট, এটা পাৰ্পল আৰু এটা পিংক। পিংক ইজ ভেৰি কমন, আপোনালোকে দেখিছে পানী জমা নোহোৱা ওখ জেগাত যদি আপুনি লগাই থয়, একে জুইৰ দৰে ফুলে দেখিবলৈ, যেতিয়া ফুলেহি বিশেষকৈ গৰম দিনত ফুলে, এপ্ৰিল মে'ত ফুলে, কিন্তু জুইৰ দৰে ফুলে আৰু সেইটো বাৰমাহ নুফুলে, অকল গৰম দিনে ফুলে। সেইটো লোকেল এজেলিয়া। আৰু হোৱাইটটো খুব সুন্দৰ, কিন্তু পিংক ৰংটো পপুলাৰ, বা পিংকটো সহজে পোৱা যায় আৰু এটা পাৰ্পলো পোৱা যায়। আৰু কেতিয়াবা মিক্স কালাৰ দুই এটা দেখিছোঁ, কিন্তু পাৰ্পলটো সাধাৰণতে আমি দেখোঁ, এইকেইটা কালাৰ আমি দেখোঁ। তো আমি এতিয়া আমি কথা পাতিম বিশেষকৈ যিটো হাইব্ৰিড যিটো এজেলিয়া বা যিটো আমি বেলজিয়াম এজেলিয়া বুলি কৈ থাকোঁ, ইয়াৰ বিষয়ে আমি কথা পাতিম। এতিয়া যিহেতু চামাৰ, আমাৰ ইয়াতে ফুলি আছে বা বাৰমাহ এই ফুলটো ফুলে। এতিয়া প্ৰথম কথাটো হ'ল, যিটো মাটিৰ কম্পজিশ্যনৰ কথা আমি পাতোঁ, তেতিয়া মাটিৰ কথাটো মই যেতিয়া কওঁ, আটাইতকৈ দৰকাৰী কথাটো হ'ল আপুনি 50% বা 60% আপুনি পাত পচা দিব। আপুনি পাত পচা মনত ৰাখিব, মাটিৰ প্ৰয়োজন এই গছজোপাত বিশেষ নাই। এতিয়া সাময়িকভাৱে এতিয়া অকণমান মাটি দিছে, কিন্তু মাটিৰ প্ৰয়োজনটো বিশেষ আমি অনুভৱ নকৰোঁ। আমি পুলিটোত পাত পচা আমি দেখোঁ, যেতিয়া আমি বাহিৰৰ পৰা পুলিবোৰ আহে আমি দেখিছোঁ তাত পাত পচাই থাকে, 70% পাত পতাইছে থাকে। তাৰ লগত থাকে আমাৰ 10% থাকে আপোনাৰ বা আমি কম্পষ্ট থাকে। আপোনালোকে তাৰ জেগাত কোকোপিটো 10% আপুনি কোকোপিট দিব পাৰে, কিন্তু কোকোপিটৰ জেগাত বহুতে কাঠৰ গুড়ি ব্যৱহাৰ কৰে, কিন্তু পচা কাঠৰ গুড়ি দিব, সেইটো মনত ৰাখিব। আৰু কোকোপিট কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটো আমি অলৰেডি ভিডিঅ'ত আপোনাৰ দি থৈছোঁ। আৰু 10% আপুনি চেণ্ট দিব। চেণ্ট কি কাৰণে দিব? পানীটো যাতে ড্ৰেইনেজ হ'ব, ভাল হৈ গৈছে যে, তাৰ কাৰণে আমি চেণ্টটো দিব। গতিকে মাটি কম্পজিশ্যন মই আপোনাক ক'লোঁ, 70% আপুনি পাত পচা দিলে, পাতৰ যিটো পচা, তাৰমানে পাত পচা আপুনি ঘৰতো বনাই ল'ব পাৰে, আপুনি বহুতে বনাই লয়, বা সাধাৰণতে পুৰণা পাত যদি পচি পেলাই যিটো সাৰ হয় সেইটো আপুনি হয়। তাৰমানে মাটিৰ বিষয়ে প্ৰয়োজনীয় বিশেষ নাই, মাটি আপুনি একেবাৰে নিদিলেও চলে, বা খুব কমকৈ দিব পাৰে, কিন্তু মাটি সাধাৰণতে নিদিলেও একেবাৰে চলে। ইয়াৰ পাছৰ যিটো কথা হ'ল, সেইটো হ'ল কি, আপোনাৰ ৰাখিব ক'ত? এতিয়া যিহেতু লোকেল এজেলিয়া গ'লে মই ক'লোঁ, তাৰ কোনো অসুবিধা নাই, গৰমকালি যিহেতু ফুলে, গতিকে তাত আপুনি আউটডোৰত আপুনি লগাতে কোনো অসুবিধা নাই। কিন্তু স্পেচিয়েলি যিবিলাক আপুনি বেলজিয়াম এজেলিয়া আমি চাওঁ, সেইবিলাক এজেলিয়া মই দেখিছোঁ যে বাৰাণ্ডা নিচিনা জেগাত, য'ত আপুনি ৰাতিপুৱা ধৰক 10% মান ৰ'দ পৰে, ধৰক ৰাতিপুৱা 1-1.5 ঘণ্টা ৰ'দ পৰিলে, পুৱা ৰ'দটো অকণমান দেৰি পৰিলে, বাকীখিনি সদায় যদি আপুনি বাৰাণ্ডা ভিতৰত আপুনি থয়, তেতিয়াহ'লে পুলি ছাৰ্ভাইভ কৰিব। যদি আপুনি ফুল বৰষুণত আপুনি থৈ দিয়ে, যিহেতু আমাৰ হিউমিডিটি বেছি বা টেম্পাৰেচাৰ অলপ হাই থাকে, গৰম দিনত 35-38 ডিগ্ৰীলৈকে গুচি যায়, তেতিয়াহ'লে তাত আমি ছাৰ্ভাইভ কৰা নেদেখোঁ বা মৰে পুলিটো। সেইকাৰণে মানুহ সাধাৰণ কমত পৰিলে ইয়াতে দুটা প্ৰব্লেম থাকে, এটা মই ক'লোৱে মাটি কম্পজিশ্যন, ছেকেণ্ড প্ৰব্লেমটো হ'ল গৰম জেগাত থোৱাৰ কাৰণে। গতিকে গৰমৰ পৰা হাত সাৰিবৰ কাৰণে অকণমান ঠাণ্ডা জেগাত আপুনি যদি ৰাখে, ভাল পাৰফৰ্ম আপুনি সদায় পাই থাকিব। মই ভাবোঁ এইধৰণে আপুনি এজিলেজোপা যদি মেইনটেইন কৰে, কালাৰবোৰ অত্যন্ত চকুত লগা, সদায় নিয়ে মানুহে অত্যন্ত ভাল পায়, আৰু এই দুটা কথা যদি মেইনটেইন কৰে, তেতিয়াহ'লে আপুনি সদায় সুন্দৰ ৰিজাল্ট পাব। আমি এনেকুৱা কাষ্টমাৰ ফিডবেক পাইছোঁ যাৰ বছৰত এদিনো ক্ষতি নোহোৱাকৈ ফুল ফুলি আছে, গতিকে স্বাভাৱিকতে আপুনিও ফুলা পাৰিব। গতিকে হয়তো কিবা এটা জনা আৰু বুজাত কিবা এটা হয়তো ভুল হয়, আৰু যাৰ কাৰণে মৰ্টেলিটি হয়। মই ভাবোঁ এইকেইটা সাৱধানতা লৈ পেলাই ফুলটো আপুনি অত্যন্ত সুন্দৰকৈ আপুনি ফুলাব পাৰিব আৰু ঘৰখন আপুনি সুন্দৰকৈ পাৰিব। এই ইনফৰ্মেশ্যনকেইটা যদি আপোনাক সুবিধা কৰিছে, তেনেহ'লে আমাৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ আমি এনেকুৱা ধৰণৰ ভিডিঅ' কৰি যাবলৈ উৎসাহিত হ'ম। ধন্যবাদ আজিৰ বাবে।